আৰু প্ৰত্যেকটো ঘৰত গৈ পিনে আমি দি আছোঁ বিকজ বহুত সব পানীৰ তলতে আছে। এইটো এইটো মানে খাব দে এতিয়া আছোঁ নয়নদা তকৰ আৰু এইপিনে চলি পেকিং ফ্লাট তুলিবৰ কাৰণে আৰু কালি আমি ফ্লাট তুলি যাম। এইফালে চাউল পেক হৈ আছে, মঞ্জিত ভাই আছে, দীপাংকৰ ভাই মোৰ লগতে আহিছে আজি, আৰু এইপিনে আছে আলু, মানে অলমষ্ট আধা পেকিং হৈ গৈছে। এইপিনে নিমখ বিস্কুট যোনবিলাক বস্তু প্ৰয়োজনীয় সেইবিলাক দি আছোঁ, আৰু এইফালে এইটো পেট এইটো বহুত ইম্পৰ্টেণ্ট বস্তু হয়, আৰু এইপিনে চয়াবিন দালি আৰু বিশ্ব এইটো কি হয় চিৰা আছে, আৰু সেই লাওবিলাক যে দেখিছে লাওবিলাক নহয় দে আৰু আপোনালোকে যিমান পাৰে আপোনালোকে হেল্প কৰক। অনলি বঙাইগাঁও বুলি নহয় আপোনালোকৰ অঞ্চলত যদি হৈছে আপোনালোকে প্লিজ হেল্প কৰক। এটা আপোনালোকৰ কাৰণে বাম্পাৰ এপ্লিকেশ্যন লৈ আহিছোঁ যাৰ দ্বাৰা আপোনালোকে ইনকাম কৰিব পাৰে, অল চাৰ্ভিচ বিল পে'মেণ্ট কৰি ইনকাম কৰিব পাৰিব, আৰু যেনে আপোনালোকে প্ৰিপেইড ৰিচাৰ্জ হওক, ডি টি এইচ ৰিচাৰ্জ, ফ্লাইট বুকিং, বাছ বুকিং, ইলেক্ট্ৰিক বিল, ফাষ্টটেগ আৰু এই মিৰৰ ৱালেট এপ্লিকেশ্যন ইউজ কৰি আপোনালোকে 4% লাইফ টাইম কেচবেক আৰু 10% ইঞ্চুৰেঞ্চ পাব। আৰু এই এপ্লিকেশ্যনটোত যদি আপোনালোকে পাৰ্ট টাইম ৱৰ্ক কৰিব খোজে তেতিয়াহ'লে আপোনালোকে পাব 1000 to 5000 ডেইলি ইনকাম কৰিব পাৰিব। বেছি দেৰি নকৰি লিংকটো ডিছক্ৰিপশ্যনত আছে, যাই পিনে ডাউনলোড কৰক আৰু ইনকাম কৰক। আৰু গাইজ এই এপ্লিকেশ্যনটো যদি আপোনালোকে ভালকৈ জানিব বিচাৰে তো ডিছক্ৰিপশ্যন নাম্বাৰ আছে, আপোনালোকে কল কৰি সুধিব পাৰে, ধুনীয়াকৈ বুজাই দিয়ে। আৰু গাইজ একচুৱেলি কামটো যোৱাকালিৰ পৰা ষ্টাৰ্ট কৰিছে আৰু যোৱাকালি মই আহিব নোৱাৰিলোঁ, চ' নয়নদাহঁতক চৰি প্ৰব্লেম আছিল। আৰু ইপিনে আছে বিশ্বজিৎ ভাই, কালি সিহঁতে গোটেই ৰাতিলৈ পেকিং কৰিছে এইবোৰবিলাক যোনবিলাক পেকিং দেখিছে। আৰু কালি কি কি হৈছে, কালি পইচা কালেক্ট কৰিছিল আমাৰ বঙাইগাঁৱৰ টাউনৰ ফালৰ পৰা আৰু যিসকলে দিছে তাক বহুত বহুত ধন্যবাদ তেওঁলোকক। আৰু এইফালে আছে বিশ্বজিৎ, আৰু কালি কি কি হৈছে ই আছিল মই নাছিলোঁ, চ' বিশ্বজিৎ কৈ দিয়া। একচুৱেলি কালি ইমান ভাল লাগিছে, আমি 4 ঘণ্টাত আমি 2000 টকা ৰিচেপশ্যন ওপৰত মানে 21-22 টকা আমি যিসকলে দিছে তেওঁলোকক বহুত বহুত থেংক ইউ মানে। লাইকো নকৰিব, খালি ভিডিঅ'টো চাওক আৰু আপোনালোকক যদি কিবা এটা হেল্প কৰিব খোজে আপোনালোকৰ ওচৰ পাঁজৰে যাওক আৰু হেল্প কৰক, সেইটোৱে মেইন থিং ভিডিঅ'টো। বহুত চাপৰ্ট পাই আছে বহুত। তো বঙাইগাঁৱৰে আৰু এজন বিজনেছমেন মানে মোৰ বন্ধুৱে হয় দেই, তো ডোনেট কৰিছে, থেংক ইউ থেংক ইউ বাজি থেংক ইউ থেংক ইউ। ৰাস্তাত আমাক দেখা পায়ো নিজ ইচ্ছাৰে দি আহিছে মানে থেংক ইউ ভাই থেংক ইউ ধন্যবাদ। ভালেখিনি আছে ভাই, ভাজত সোমাই গৈছে ৰে, বহুত ভাজত সোমাই গৈছে, তো ভালেখিনি উঠিছে। তো টোটেল আমাৰ হৈছে 16,260 টকা। আৰু আৰু কামৰ মাজতে আমাৰ বহু পুৰা ধুনীয়াকৈ গান গাই এনজয় কৰি আছে, পুৰা আমি গান বাজনা কৰি অকণমান মনটো ভাল বিচাৰি আছো, যদিও ভাল লগা মুহূৰ্ত নহয়। চাৰিওফালে পানী পানী বহুত মানুহৰ অভাৱ অনাতন হৈ গৈছে, তথাপিও আমি এইবোৰ কৰি অলপমান মনটো ফূৰ্তি কৰিব বিচাৰিছোঁ। এ বঢ়িয়া বঢ়িয়া। আৰু গাইজ আৰু গাইজ ই একো প্ৰব্লেম নাই, চকৰি এনেকৈ ছানগ্লাছ পিন্ধে আন্ধাৰতো ই এজন মক্কেল হয়।
আৰু গাইজ ৰাতিপুৱাৰ পৰা কাম কৰি কৰি এতিয়া 7টা বাজি গ'ল, অলমষ্ট আমাৰ 80% কাম হৈ গৈছে। এইফালে চাউলখিনি চবখিনি পেকিং হৈ গ'ল আৰু অলপ তেলো আছে, আৰু এতিয়া চন্দনা কৰি আছে, মই বস্তু আনা নিয়া কৰি আছো, পেকিং এতিয়া কৰিম আৰু যিখিনি কাম বাকী আছে। আৰু থেংক ইউ চন্দনদা হেল্প কৰাৰ কাৰণে। আৰু গাইজ ৰাতিপুৱাৰ পৰা আহিছিলোঁ, কাম কৰি আছোঁ, ৰাতিপুৱা নয়নদাত লগ পাইছোঁ, নয়নদা আজি আছিল অফিচ, আৰু যোৱাকালি নয়নদাতে পইচা কালেক্ট কৰি ডনেট কৰি মানে বহুতখিনি পইচা উপাৰ্জন কৰিছে। আৰু নয়নদা কালি কি কি প্লেনিং আছে, ক'ত ক'ত আমাৰ কালি চাওঁ এতিয়া কোনখিনি এৰিয়া বেছি ইফেক্টেড হৈছে, তাতে সেইখিনি এৰিয়াৰ আমি গৈ 150 ফেমিলিক আমি চেষ্টা কৰিম যিখিনি পাৰোঁ নিজৰ ফালৰ পৰা, আৰু নিজৰ ফালৰ পৰা মানে কি ৰাইজৰ ফালৰ পৰা, ৰাইজে যিহেতু সহায় কৰিছে বেছি। ৰাতিপুৱাৰ পৰা বহুত কষ্ট কৰি আছো, আৰু এতিয়া ৰাতিপুৱাৰ পৰা 8:30 বাজি গ'ল, সেইবাৰ নিমখ এইখিনি বহুতখিনি কাম কৰিলো, এতিয়া নয়না শুয়ে আছে এতিয়া, আৰু বহুতখিনি পেকিং কৰিব আছিল, অলমষ্ট পেকিং হৈ গ'ল, এইখিনি চবখিনি খালি আৰু পেকিং কৰি কৰি চবখিনি বস্তু ইয়াতে ৰাখি থোৱা হৈছে। কালি মৰ্ণিং গাড়ীত উঠাম আৰু ডাইৰেক্ট ৰিলিফ দিব যাম, আৰু ইয়াতে কি কি আছে পেকেটত দেখুৱাই আছোঁ। ইয়াতে আমি ৰাখি ইয়াতে আছে নিমখ, পেটছ আছে, আৰু তেল আছে খোৱাৰ কাৰণে, চিৰা আছে, আৰু চাউল, বিস্কুট, দালি চবখিনি মানে যোনবিলাক ইউজফুল বস্তু এইবিলাক চবখিনি ইয়াতে দিয়া হৈছে। আৰু এতিয়াও কৰি আছে, ফিনিছ হোৱা নাই, কালি ডাইৰেক্ট লগ পাইছোঁ ৰাতিপুৱা। আৰু গাইজ কালি ৰাতি নয়নদাহঁতৰ পৰা আহিবলৈ ৰাতি আৰু ভিডিঅ' শ্বুট কৰা নহ'ল, এতিয়া আছোঁ অভয়পুৰী বজাৰ, মানে আমাৰ অভয়পুৰী মালেগাঁও ছাইডত বহুতখিনি এইবাৰ এফেক্ট হৈছে, চ' তাতে যাম ফুৰিব। নয়নদাহঁতে আহি আছে, আমি আৰু নগ'লোঁ আৰু বঙাইগাঁও যিহেতু আমাৰ ওচৰতে, তেওঁ আহি গ'ল, ডিকামতেও আহি গ'ল, আৰু এতিয়া আহি আছে, নয়নদাহঁতে আহিলে নয়নদাহঁতৰ লগত যাম, আৰু মুখত অলপ লাল লাল লাগি আছে, এইবিলাক কোনো গুটকা চুটকা নহয়, আপোনালোকে বেয়া নাভাবিব, সেই মোক এতিয়া পাণ কৈছে। গাইছে আমাৰ অভয়পুৰী মেইন ৰোডৰ অৱস্থা এনেকুৱা, বহুত বছৰৰ পৰা কেতিয়া ঠিক হ'ব নাজানো, কোনোবা যদি চাই আছে ৰিকুৱেষ্ট থাকিল এইখিনি ৰাস্তা যেন ঠিক কৰি দিয়ক অতি সোনকালে, বহুত কষ্ট হয় এইখিনি ৰাস্তাৰ কাৰণে, বহুত বছৰৰ পৰা এনেকৈ আছে, চ' গভৰ্ণমেণ্টক আকৌ এবাৰ ৰিকুৱেষ্ট কৰিলোঁ এই ৰাস্তাটো যেন ঠিক কৰি দিয়ে। আৰু গাইছ এতিয়া আমি গৈ আছোঁ প্লাট ডিগৈ পিছফালে বস্তু, বহু চবে আছে পণ্ডিত, আৰু এইফালে স্কুটি লৈ আহি আছে, এই আৰু বহুত হাইৱে আহি আছে, চ' এইখিনি চবখিনি বস্তু ইয়াতে আছে, অলপ পিছতে কৈ দিম। চব ঠিকে আছে ভাই, প্ৰত্যেকটো ভিডিঅ' কৰাৰ আগতে এন কেনকৈ কিয় কৰি থাকা, এইটো আপোনাৰ পৰা শিকছোঁ, আপুনিও কৰে, আপুনিও কৰে নে নকৰে কওক, নকৰোঁ, কৰে, মই ক্লিপ লগাই দিম আপুনি চাব, কৰোঁ, আচ্ছা আচ্ছা হমকো সে গাড়ি আয়ে। স্কুল আছিল, আধা স্কুলখন আধা দুখ খাই আছে, আৰু এইবিলাক ধানবিলাক বৰষুণত ভিজি গৈছিল, চ' এইবিলাক শুকা দিছে, এতিয়া চাম দুইফাল দিয়ে পানী, চাম আৰু স্কুলখন চাম, আধা স্কুল দুখ খাই আছে, কি খোৱা লোৱা থাকিব কওক, গোটেই ধান পচি গৈছে, কেনেকে থাকিব, কেনেকে খোৱা লোৱাৰ বস্তু থাকিব কওক, বৰষুণ নাই, পানীও নাই, যোনখিনি আহিছোঁ তাতে যাবৰ কাৰণে নাও দি যাব লাগিব, এতিয়া দুখন নাও আছে কিন্তু মানুহ বহুত বেছি আছে, কোন কোন যায় আৰু বস্তুবিলাকো ইয়াতে লৈ যাব লাগিব, সেইবিলাক যে ঘৰ দেখিছে একদম সেই পাৰত যাব লাগিব, চবখিনি ঘৰ পানীৰ তলত, এতিয়া আমি নাও দিয়ে যাব লাগিব। আৰু আকাশ ভাই বেলেগ এক্সপিৰিয়েঞ্চ নহয় এটা, বেলেগ এক্সপিৰিয়েঞ্চ হ'ব আজি, আৰু মই হাতটো নাজানো সেইখিনি থৈ যাম। ৰিলিফ দিব আহিছোঁ, আৰু এইপিনে কোনোবা অফিচাৰ আহিছে, পুৰা পুলিচৰ গাড়ী একদম লাষ্টৰ পৰা ফাৰ্ষ্ট লাগে, পুৰা গাড়ীয়ে গাড়ী পুলিচৰ, গাইজ আৰু গাইজ এতিয়া আছে নৌকাত, আৰু ইফালে পুৰা পানীৰ মাজত ফাঁচি গৈছোঁ মেটেকাৰ মাজত, আৰু এইপিনে 33 পেকেটছ লৈ লৈছোঁ বস্তু, আৰু নাওখন আছে নয়নদা বৌ চন্দনদাহঁতে আছে, আৰু পুৰা এইপিনে বস্তুবিলাক, আৰু সেই গাঁওখনত গৈ আছোঁ, আৰু এইফালে আছে দীপাংকৰ ভাই গুলজাৰদাও, তেওঁ আহি আছে হেল্প কৰিবৰ কাৰণে, আৰু এতিয়া বোলে মেইন জেগাত ৰিলিফ দিব আহিছোঁ,
সবখিনি পানি আমি নৌকার পরে এটা নামিলো, তারপর ডাইরেক্ট ইয়াত আইসো। আর এইখানে ঘরবিল সব ডুব খাই আসছিল, এটা পানি কমিছে। আর এইবিল বস্তু এটা আমি লই পিনে তাতে দিব লাগিব। ও ভাই কেনে বহুত মানে ভাল লাগি আছে, বেয়াও লাগি আছে ইহতক চাই। আর এটা আমি গৈ আছো বিলুর দিবা, সবে নয়নদাতে ধরি আছে আর আকর ভাইতে সবে লৈ, আর প্রত্যেকটা ঘর গই পিনে আমি দিয়ে আছো, বিকজ বহুত পানির তলতে আছে। আর বহুত তো খিনি পানি কমিছে, কিন্তু পানি কমার পিছত যোনটো অবস্থা হয় সেইটো অবস্থা এটা দেখাই আছো আপনাদের সব। দিগাম দিগাম পানি ভিজে, সব পানি ভিজে। দাদা আপনি নহলে একটু দি দিও। এই দিগাম কি সকলো তো হিতু দিয়া পানি বটল ইয়াত পা। পানি কমিছে যদিও একদম অবস্থা ইমান ভাল নহয়। আর প্লাস্টিক বিলাক চাবো হা, সবকে কইছো প্লাস্টিক বিলাক যতে ততে নেপেলাবো হা, পুরি দিব। আর পানি আমি এক বটলে আনিব পারিছো, কিন্তু আপনার ঘরের পানি আপনাদেরকে গরম করে খাবো হ্যাঁ। বাচ্চাগুলো এই টাইম স্কুলে গরম করে খাবো, বর্তমান একদম বেমার হবই, সেখানে বাচ্চাবিলাক বেমারের পর আপনার তাতে দেখেছো মানে বৃদ্ধা এগারিও আছে, প্লিজ আপনাদের গরম করে খাবো পানি হ্যাঁ। আইসো এইতো এইটো মানে খাব দে গরম করে। এখন গাঁ দিয়ে আর এটা গে আছো নেক্সট গাঁওখানত, এখন গাঁর ভয়ঙ্কর লেতরা ভাই, ভয়ঙ্কর বহুত বেশি লেতরা মানে পানপানি হয়েছিল, শুকাই গেছে। আর এটা শুকাই যাওয়ার পিছত এনেকা কন্ডিশন মানে গরু রাস্তাতে মানুষ আর গরু সরু সবখিনি রাস্তাতে। ডাস্টবিন তো নাই আপনার গাঁত, পুরি পেলাবো, ডাস্টবিন আছে ডাস্টবিনত পেলাবো, যত তত নেপেলাবো হ্যাঁ প্লাস্টিক। আর প্লাস্টিক বিলাক যত তত নেফেলালে হল। আর এবার এটু আর এবার একটা বেলেগ জায়গা আইলো, এটু গোবিন্দপুর। আর পিছফালে সব মূল কিমান বেয়া অবস্থা হয়েছে, পুরা সবফিনে পুরা পানিয়ে পানি। এইফিনে সব পানির কারণে ঘর বিলাক ভাঙি ভাঙি লই গই আছে। আর ইয়াতে ব্রহ্মপুত্র মানাস আর বেকি নদী লক লাগছে সব মানে কিমান পানি। আর খরচর পুরা ভাঙি পিনে রিলিফ দিয়ে আহিল, আপনাদের দেখিব পারিছে বহুত বেয়া অবস্থা। আর বেশি ভিডিও নকর, বেশি ভিডিওটা বেশি দীঘলীয় নকর, আজ ইয়াতে এন্ড করিম। আর নয়নদা বহুত বেশি থ্যাংক ইউ, তোমালোক থ্যাংক ইউ জানাবল, কারণ তোমালোকে ইমান ধুনিয়াকে কাম বিলাক করাত মানে স্পেশালি বঙাইগাঁও পাবলিকক থ্যাংক ইউ দিয়া, বঙাইগাঁও পাবলিকক স্যালুট, বহুত বেশি ধন্যবাদ। বহুত বেশি হেল্পফুল আর ভাল ব্লগটো ভিউজ সাবস্ক্রাইবার নেবা নাই, আপনার যদি ভাল লাগে যে হেল্পফুল লাগে ব্লগটো প্লিজ অকমান শেয়ার করব, যেন মানুষ তাতে ব্লগটো যায় আর আমাক চাই যেন দুই এজন মানুষ ওলাই তো বহুত বেশি ভাল লাগবে।